কবিতাৰ শিৰোনাম জুবিনক ভুল নুবুজিব। লিখনি ৰাজীৱ বৰুৱা, পাঠ কাকু দাস। জুবিনক ভুল নুবুজিব, প্ৰিয় শিল্পীজনক আপোনাসবে ভুল নুবুজিব। উৎসাহ যোগাওক শিশুসুলভ মনৰ আৱেগিক জুবিনক, হতাশ নকৰিব প্ৰিয় কণ্ঠশিল্পীজনক, যাৰ কণ্ঠত আমি বিচাৰি পাওঁ অমীয়া সুবাস। হাজাৰ অনুৰাগী তেওঁৰে গীতৰ অৰ্থ প্ৰকাশ। জুবিনৰ কণ্ঠত আমি বিচাৰি পাওঁ সুৰীয়া মাদকতা। শিল্পীজনৰ কিছু কৰ্মৰাজি আচম্বিত কৰে হাজাৰ শ্ৰোতা। প্ৰশংসাত মুগ্ধ জুবিনৰ গীত, সাৱলীল সুৰৰ মাদকতা তেওঁৰ গীতৰ অসীম। শিল্পী জুবিন দাক প্ৰয়োজন সাংস্কৃতিক জগতখনত। আপুনি এজন শিল্পী নহয়, বৰঞ্চ আপুনি দুৰ্ভগীয়া আৰ্তজনৰ হৃদয়স্পৰ্শী ভগৱান ৰূপে। আপোনাৰ সাৱলীল কণ্ঠত জনতা মুগ্ধ। জুবিন দা, আপুনি আমাৰ প্ৰেৰণাৰ উৎস। অমীয়া গান, সুবাসী অভিনয়েৰে সহস্ৰজনৰ আপ্লুত কৰি বিজয়ৰ ঢল। আপুনি মঞ্চস্থ গ্ৰামী আনন্দ অসীমত। আপুনি উজ্জ্বল নক্ষত্ৰ সাংস্কৃতিক জগতত। আপুনি বিহীন সাংস্কৃতিক জগত আধৰুৱা। আপোনাৰ পৰা আমি সাহস, প্ৰেৰণা, উৎসাহ লভি অগ্ৰগামী আজিৰ প্ৰজন্ম। জুবিন দা অভিনয়, অভিমান, মঞ্চ, গীত, মাত, কথা আমাৰ হৃদয়ৰ দাপোন। আপোনাৰ বহল মনৰ মুক্ত সুবাস আমাৰ বাবে আদৰ্শস্বৰূপ। জুবিন দা, আপুনি আমাৰ হিয়াৰ আমঠু, আজিৰ প্ৰজন্মৰ মাজত হাৰ্টথ্ৰব। সেইবাবে আপুনি আমাৰ স্বাভিমানী আশাৰ ভগৱান অৱতাৰৰূপী দাপোন। তেওঁক ভুল নুবুজিব,